আমার অল ইন্ডিয়া কংগ্রেস কমিটিয়ে সিদ্ধান্ত লৈছিলে যে আমার নেতা সকলে আজির দিন গ্রামাঞ্চলের বা ভিতরা অঞ্চলের আমার যখন সর্বসাধারণ রাইজ সেই রাইজর লগত নৈশভাবে নৈশ যাপন করা কারবার ঘর গৈ পেলায় আর তেখেতসকলৰ লগত মত বিনিময় করবর কারণে আজি গোটেই ভারতবর্ষতে আমার কংগ্রেসের সভাপতি সকলেই হোক দলের নেতা সকলে হোক এই কার্যসূচীত আমি লৈছিলোঁ। আর ইয়ার মূল কথাটোৱে হৈছে যে প্রকৃতার্থত আমি ওচৰত আহি পেলায় কথা পাতিব বিচাৰিছিলোঁ আর আপনাদেরও আজি গম পালে যে গাঁৱৰ মানুহখিনির অবস্থাটো কেনেকুৱা। আমিতো দেখিছোঁ সরকার হেলিকপ্টারত ঘুরি আছে, বিধায়ক সকলে এসাজ ভাত খাবর কারণে 3,000 টাকা খরচ করে আছে, কিন্তু আজি ইয়াত আহি পেলায় আমার মাননীয় সাংবাদিক বন্ধুসকলৰ মই চকুবিলাক চাই আছো যে যেতিয়া এগৰাকী মহিলায় কৈছে যে মোক গুলিয়াই মারি দিয়ক কারণ মোক ঘর নাই থাকিবলে, তেওঁ কারবার ঘর 5 দিন কারবার ঘর 5 দিন করে থাকে। আজি এগৰাকী সাধারণ ছাত্রী স্কুলত পঢ়িছে, তেওঁৰ যিটো কণ্ঠ তেওঁ কৈছে যে দেউতাই 205 টকা পায়, 205 টকাৰে স্কুল পঢ়িম নে বস্তু কিনিম নে কাপোৰ কিনিম। এগৰাকী মহিলা তেওঁ ৰাতিপুৱাই কামলৈ ওলাই যায় 205 টকা পাবৰ কাৰণে, 7টা বজাত ঘৰ আহি পায় আৰু ঘৰ আহি পোৱাৰ পাছত তেওঁ কৈছে মই গা ধুব নোৱাৰোঁ কাৰণ মোৰ যিখন বাৰী তাত কিমান দিনৰ পৰা পানী সোমাই আছে। 205 টকা হাজিৰা পোৱা মানুহৰ ইলেক্ট্ৰিচিটি বিল আহে 3,000ৰ পৰা 20,000 লৈকে। এতিয়া এই কথাটো যদি মই গুৱাহাটীত প্ৰেছ মিট পাতি কওঁ তেতিয়া চৰকাৰে ক'ব যে ভূপেন বৰাই সাধু কথা কৈছে, চৰকাৰক বদনাম কৰিছে। সেইকাৰণে আমি কোৱাৰ বিপৰীতে প্ৰকৃতাৰ্থত বৰ্তমান অসমৰ উন্নয়নৰ গংগা বৈ থকা অসমত আমাৰ ৰাইজৰ মনৰ আৰু মগজত কি বৈ আছে সেয়া চাবৰ কাৰণে আমি ইয়ালৈ আহিছিলোঁ। আজি ফ্ৰী চাউল পোৱা ৰাইজে আজি চবেই কৈছে যে অকল চাউল খাই পেলাই জীয়াই থাকিম নেকি, কাৰণ বেলেগ বস্তু কিনিবৰ কাৰণে তেওঁলোকৰ শক্তি নাই। সেইকাৰণে আমি ময়ো নিজে গাঁৱত ডাঙৰ হোৱা, এনেকুৱা নহয় যে আমি চহৰত ডাঙৰ হৈছোঁ, কিন্তু আমি ইমান ওচৰলৈকে গৈ ইমান কষ্টত থকা মানুহ আমি এনেকৈ ওচৰত চকু পানী টুকি টুকি জীয়াই থকা আজি এগৰাকী মহিলা ইমান সমাজৰ আগত কৈছে যে মোক গুলিয়াই মাৰি দিয়ক, মানুহজন অন্ধ, ডক্টৰ নাই, গোটেই বৃহৎ আজি মেডিকেল কলেজ সমষ্টিয়ে সমষ্টিয়ে প্ৰতিশ্ৰুতি দিলে, য'তেই যায় মুখ্যমন্ত্ৰী তাতেই কয় মেডিকেল কলেজ হ'ব, মেডিকেল কলেজেই মেডিকেল কলেজ। আকৌ ইয়াত আহি পেলাই চবেই কৈছে যে আমি ডক্টৰ দেখাই নাই, এতিয়া ল'ৰা ছোৱালীবিলাকে কলেজ পঢ়িব নোৱাৰে, কিয় পঢ়িব নোৱাৰে, কাৰণটো কি, গাড়ী ভাড়া 200 টকা, 200 টকা, তাৰমানে আমাৰ চাহ বাগানৰ শ্ৰমিকসকলে গোটেই জীৱনটো চাহ শ্ৰমিকেই হৈ থাকিব লাগিব, 205 টকাৰে তেওঁলোকে গাড়ী ভাড়া দি পেলাই কলেজলৈ যাব, এওঁলোকৰ মাজতো মেধাৱী মানুহ আছে, ডক্টৰ দেখাই নাই, এতিয়া ল'ৰা ছোৱালীবিলাকে কলেজ পঢ়িব নোৱাৰে, কিয় পঢ়িব নোৱাৰে, কাৰণটো কি, গাড়ী ভাড়া 200 টকা, 200 টকা, তাৰমানে আমাৰ চাহ বাগানৰ শ্ৰমিকসকলে গোটেই জীৱনটো চাহ শ্ৰমিকেই হৈ থাকিব লাগিব, 205 টকাৰে তেওঁলোকে গাড়ী ভাড়া দি পেলাই কলেজলৈ যাব, এওঁলোকৰ মাজতো মেধাৱী মানুহ আছে, এওঁলোকৰ মাজতো পঢ়া শুনা কৰি ডাঙৰ মানুহ হোৱা সপোন দেখা মানুহ আছে, কেৱল আৰ্থিক দৈন্যতাৰ কাৰণে, মূল্যবৃদ্ধিৰ কাৰণে, চৰকাৰৰ কোনো পৰিকল্পনা নথকাৰ কাৰণে আজি মানুহখিনিৰ যিটো সমস্যা সেই সমস্যা সদায় সমস্যা হৈ থাকে। যেতিয়া আমি আমাকো আপুনি ক'ব পাৰিব যে কংগ্ৰেছতো চৰকাৰত আছিলে, আমাৰ কিছুমান ভুল থকাৰ কাৰণেই ৰাইজে চৰকাৰ পৰিৱৰ্তন কৰিছিলে, পৰিৱৰ্তনৰ শ্লোগানক ৰাইজে সমৰ্থন কৰিছিলে আৰু সমৰ্থন কৰাৰ পাছত দিল্লীত চৰকাৰ হোৱা এতিয়া 7.5 বছৰ হ'ল, অসমত চৰকাৰ হোৱা এতিয়া 6.5 বছৰ হ'ল, 5.5 বছৰ হ'ল, পৰিৱৰ্তনৰ ফল আমি চাবলৈ আহিছোঁ। আজি ইয়াতে যে আহিছোঁ, এইখন গাঁওখনৰ নাম সুন্দৰপুৰ, সুন্দৰপুৰৰ 3গৰাকী মহিলাই, মাত্ৰ 3গৰাকী মহিলাৰ সৈতে কথা পাতিছোঁ, 3গৰাকীয়ে কান্দিছে, মই কন্দুৱাবলৈ আৰু মই চকু পানী চাম বুলি অহা নাছিলোঁ, মই আচলতে বুজি পাবলৈ আহিছিলোঁ যে আৰু তেওঁলোকে ৰাজনীতি কৰিব জনা মানুহ নহয়, তেওঁলোকে কথা লুকুৱাই আৰু কথা সাজি ক'ব জনা মানুহ নহয়, কিন্তু তেওঁলোকৰ চকু পানীয়ে কৈছে আৰু মই আশা কৰিম যে চৰকাৰে হেলিকপ্টাৰৰ পৰা নামি মাটিত ভৰি দি এওঁলোকৰ চকু পানীক মূল্যাংকন কৰিবৰ কাৰণে সময় থাকোঁতেই সিদ্ধান্ত লওক। আপুনি যিহেতু আজি ৰাতি থাকিব, তেওঁলোকে আমাক জনোৱামতে তেওঁলোকে সদায় ৰাতিপুৱা উঠি হাতত বটল লৈ বাগিচাত সোমাবলগীয়া হয়, আপুনি ৰাতিপুৱাৰ কাৰণে কেনেধৰণে? মই সেইকাৰণে আহিছোঁ, মই আপোনাক কৈছোঁৱেই যে মই নিজেও বুজি পাইছোঁ, মই নিজেও
আজি যিটো বাগানৰ পৰিস্থিতি তেনেকুৱা এটা পৰিৱেশৰ পৰা আহিছোঁ। কিন্তু মই বিভিন্ন মাজতে এই কথাবিলাকৰ পৰা বিভিন্ন কাৰণত আমি এই পৰিৱেশটোলৈ ঘূৰি অহা নাছিলোঁ। কিন্তু এতিয়া দলৰ আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াই যিটো আমাক নিৰ্দেশ দিছে যে তুমি গৈ তাত থাকা, তুমি তাত গৈ কথা পতা, অকল গুৱাহাটীৰ ৰাজীৱ ভৱনত বহি চৰকাৰখনক সমালোচনা কৰা নহয়, তেওঁলোকেনো কি কয় শুনা। আৰু মই সত্যকে গম পোৱা নাছিলোঁ যে গাঁৱৰ মহিলাই চকু পানী টুকি পেলাই জীয়াই আছে বুলি। মই সঁচাকৈ ভাবিছিলোঁ যে পৰিৱৰ্তন কিবা এটা হৈছে, গাঁৱৰ মানুহখিনিয়ে কিবা এটা সকাহ পাইছে। কাৰণ চাহ শ্ৰমিকৰ শব্দটো আমাৰ মুখ্যমন্ত্ৰীৰ মুখত দিনটোত অতি কমেও 3-4 বাৰ আমি শুনো। আমাৰ চাহ শ্ৰমিকৰ কেইজনমান নেতায়ো টিভিত ওলালেই মুখ্যমন্ত্ৰীক প্ৰশংসা কৰা শুনো। কিন্তু ইয়াৰ মহিলাসকলৰ চকুত চকু পানী দেখি কোনখিনি সঁচা কোনখিনি মিছা এতিয়া অসমৰ ৰাইজৰ মূল্যাংকন কৰা আৰু বুজি পোৱাৰ নিশ্চয় এটা সুবিধা পাব। এইদৰে যি খুৱাব মই তাকে খাম। আমিতো মানসিকভাৱে প্ৰস্তুত হৈ আহিছোঁ আৰু আমি মাটিত নামি পেলাই ৰাইজৰ লগত থাকি ৰাইজৰ সমস্যা বুজ ল'ব বিচাৰিছোঁ আৰু চৰকাৰখনকো আমি এই মাধ্যমটোৰে খবৰ দিব বিচাৰিছোঁ যে আপোনালোকে টিভিত দেখি থকা অসমখনেই বহুত আইটেম বনাইছে নেকি?